বাসুদেৱায় হে কৃপাল বৈষ্ণৱ সমস্ত, আমি ক্ৰমশঃ আগবঢ়াই অহা ভাগৱত পাঠ আৰু পৰ্যালোচনাৰ অনুষ্ঠানলৈ আমি আত্মসেৱক সেৱা জনাইছোঁ। আমাৰ আজি পাঠ আৰু পৰ্যালোচনা আছে ভগৱানৰ নাভিৰ পৰা ব্ৰহ্মাৰ সৃষ্টি পৰ্যন্ত। অমত্ৰেয়বলতে শুনা কৌৰৱ নন্দন, জগত সংহার কৰি প্ৰভু নাৰায়ণ, অজীৱক উদৰে ধৰি যোগ নিদ্ৰা চলে, অনন্ত সজাত দেৱে শুয়া কৌতূহলে, এবে ইতো তিনি লোক জলে বিয়াপিল, হাজার এক যুগ তাতে আশা কৃপাশীল, হে পুনু সৃষ্টি কজে ভগবন্তে মন দিলা, ওতে তীক্ষণে নাভিহন্তে পদ্মবাজ ভৈলা। মহামতী বিদুৰক মৈত্ৰস্বৰূপ গুৰুৱে সৃষ্টিৰ ৰহস্যৰ কথা বিগত কৰিছে। আগৰ জনমত যম ৰজাই আছিল এই বিদুৰ মহামতী। জগতৰ ঈশ্বৰ যোগেশ্বৰ কৃষ্ণ দাপৰ যুগত মৈত্ৰত যেতিয়া ঈশ্বৰ ৰূপেৰে অৱতাৰ ধাৰণ কৰিলে, সেই ঈশ্বৰ কৃষ্ণক সাক্ষাৎ কৰিবৰ নিমিত্তে মাণ্ডৱ্য ঋষিৰ অভিসম্পাতৰ চলেৰে যম দণ্ড ধাৰণ কৰা বিচাৰপতি যমো কুৰুবংশত আহি বিদুৰ ৰূপেৰে জন্ম লৈ মৈত্ৰেয়স্বৰূপ ঋষিৰ ওচৰত ভাগৱত কথা শ্ৰৱণ কীৰ্তনৰ যোগেদি জগতৰ ঈশ্বৰ কৃষ্ণক তেওঁ সাক্ষাৎ কৰি দেখুৱাইছে। আৰু এই মৈত্ৰেয়স্বৰূপ গুৰুৱে এতিয়া বিদুৰ মহামতীক কৈছে যে জগতৰ ঈশ্বৰে যেতিয়া জগতক সংহাৰ কৰি সমস্ত জগতকেই তেওঁ উদৰৰ ভিতৰত ধাৰণ কৰিছিলে, আৰু তেতিয়া তেওঁ যোগ নিদ্ৰাৰ যোগেদি অনন্তকাল তেওঁ শয়ন কৰি আছিল। এই শয়ন কৰি থাকোঁতেই তেওঁ মনত কৃপাশীল ঈশ্বৰৰ হাজাৰ যুগ বছৰ পাৰ হোৱাৰ পাছত তেওঁ নিজৰেই আকৌ সৃষ্টি কৰিবৰ কাৰণে ইচ্ছা থাকিলে। তেওঁ সৃষ্টিৰ ইচ্ছাই তেওঁ নাভিৰ পৰা এক পদুমৰ ৰূপ লৈ এপাহি সুন্দৰ পদুমৰ ৰচনা কৰিলে। হে ৰাম পৰম শ্ৰীমন্ত পদ্ম দেখিবি পৰিত, যেহনে সাক্ষাতে সূর্য ভৈলন্ত বিদিত, এ তাহার কান্তি জল প্রকাশ কর, ও পাশে সেই পদ্মে জন্মি লন্ত বিদিত। জগতৰ ঈশ্বৰ যোগেশ্বৰ কৃষ্ণ সৃষ্টিৰ পাতনিৰ যি পবিত্ৰ ইচ্ছা, এই ইচ্ছাই হ'ল পদ্মৰূপ। এই পদ্মৰূপী ইচ্ছাৰে তেওঁ জগত ৰচনা কৰিবৰ কাৰণে, সৃষ্টিকৰ্তাক জন্ম দিবৰ কাৰণে তেওঁ নাভিস্বৰূপ গভীৰ চিন্তন আৰু ভক্তিৰ নলীৰ পৰা তেওঁ ৰচনা কৰিলে এক পদ্ম পদ্মৰ, আৰু এই পদ্মতে আশ্ৰয় লৈ জন্ম হ'ল ব্ৰহ্মাদেৱ। হে ৰাম কৰ্ণিকাত বহি শান্ত সচকিত হুই, প্ৰলয়ৰ বাহু একপ
পদ মক ক পাওই। এই পদুমৰ পৰম পবিত্ৰ সুকুমল কণিকা সেই চকাতেই সৃষ্টিকৰ্তা ব্ৰহ্ম আহি জন্ম ললে আৰু প্ৰলয়ৰ বায়ুৱে এই পদুমৰ সমস্ত নলিকা আৰু ফুলকেই যেন কপাই তুলিছে। হে ৰাম নজানিয়া স্থিতি মন মনে বিতৰ কি বেলোলা মই যাত আছো ইটো কত যাত ভৈলা। সৃষ্টিকৰ্তাই তৰ্কিবই পৰা নাই, ক'ৰ পৰা মই আহিলোঁ, কেনেকৈ মই ইয়াত উপস্থিত হ'লোঁ, ক'ৰ পৰানো এই পদুম পাহ আহি ইয়াত উপস্থিত হ'ল, তেওঁ চকু মেলি চাই তেওঁ একো বুজিব পৰা নাই। হে ৰাম জল মাজে দেখো ইটো পদ্ম কেশৰ জানো আৰু তলে আছে প্ৰজাপতি অসতে কবচৰ বিচাৰিলায় বহিকি। পদুমৰ আসনত ব্ৰহ্মাদেৱে যেতিয়া নিজকেই বিচাৰি পালে আৰু এই অতি সুন্দৰ পদুম ক'ৰ পৰানো উৎপত্তি হ'ল বুলি তেওঁ চিন্তা কৰিবলৈ লাগিলে আৰু এই পদ্ম য'ৰ পৰা উৎপত্তি হৈছে সেয়া চাগে অতি দিব্য আৰু মনোহৰ হ'ব, ইয়াকে ভাবি তেওঁ মন সেই পদুমৰ নলা আৰু উৎসৰ ফালে ধাৱমান হ'ল। সেইদৰেই তেওঁ শতবছৰ পদুমৰ নলাক সন্ধান কৰি কৰি তেওঁ ডুব মাৰি গৈ থাকিবলৈ ল'লে। হে ৰাম নপায় তাৰ অন্ত দুনাই উঠি আহিলন্ত পদ্মৰ ওপৰে বসি বিস্ময়ে গুণন্ত। শতবছৰ পদুমৰ নলিকাৰে তেওঁ গৈ গৈ যেতিয়া তেওঁ একো ৱাদিহ নাপালে তেওঁ পুনৰ ঘূৰি আহিল আৰু ঘূৰি আহি তেওঁ চিন্তা কৰিবলৈ ধৰিলে যে মই ক'ৰ পৰা আহিলোঁ এই বুলি তেওঁ চিন্তা কৰাত হে ৰাম কটুখনে তপ তপ শুনিলা বচন এ গাঁও চালিতে তীখনে চাইলা ৰংগম এ সেহি বেলা সৃষ্টি কৰ কৃষ্ণৰ কৃপাত চাৰি দিশে চাৰি মুখ লভিলা সাক্ষাত এ পাছে সাৱধান হুঁয়া বায়ু নিৰুধিয়া ও হাজাৰ বছৰ তপ আছিল তপিয়া। সৃষ্টিকৰ্তা ব্ৰহ্মাণ পদ্ম আসনত পুনৰ যেতিয়া বহিলে তেওঁ যেতিয়া আকাশীবাণী শুনিলে তপ তপ এই পৰম পবিত্ৰ শব্দ স্মৰণ কৰি ব্ৰহ্মাদেৱ আহ্লাদিত হ'ল। তেওঁ চাৰিওফালে ঘূৰি চালে এই শব্দ ক'ৰ পৰা আহিলে, লগে লগে ৰচনা হ'ল ব্ৰহ্মাৰ চাৰি বদন, অৰ্থাৎ চাৰিটা দিশ যেন নিৰ্মাণ হৈ ব্ৰহ্মাও এই চাৰিটা দিশৰ চতুৰ্মুখ হৈ চতুৰানন্দ হিচাপে প্ৰতিষ্ঠা হ'ল। আৰু এইদৰে তপ মানে কি, তপ মানে দুখ, তপ মানে তাপ, তপ মানে জগতৰ ঈশ্বৰে ৰচনা কৰা আধিদৈৱিক আধি ভৌতিক আৰু আধ্যাত্মিক এই তিনি তাপক কেনেকৈ জয় কৰিব পৰা। জন্ম মানি দুখ কষ্ট আৰু যান্ত্ৰণা, এই জন্মক যদি আমি ঈশ্বৰ অভিমুখী কৰি ল'ব নোৱাৰোঁ, এই জন্মক যদি আমি পৰমাত্মা পৰম
ঈশ্বৰৰ অভিমুখী যদি আমি কৰি ল'ব নোৱাৰোঁ, জগতৰ ঈশ্বৰে মায়াৰ গুণেৰে ৰচনা কৰা আধিদৈৱিক আধিভৌতিক আৰু আধ্যাত্মিক এই তিনি তাপে আমাক সদায় পীড়া কৰিব। এই তিনি তাপৰ পৰা পীড়া কৰিব পীড়া এই তিনি তাপৰ পীড়াৰ পৰা আমি যদি মুক্ত হ'ব বিচাৰোঁ তেতিয়াহ'লে আমি আত্মাৰামত প্ৰৱেশ কৰিব লাগিব। এই আত্মাৰামৰ গভীৰ চিন্তন আৰু ভাৱনাক ভক্তি সহকাৰে ধাৰণ কৰাৰ যি দিব্য ব্ৰত, এই ব্ৰতকেই যেন ভাগৱতে ক'ব বিচাৰিছে তপ বা তপস্যা বুলি। ব্ৰহ্মাদেৱে শ্ৰৱণ কৰা তপ নামৰ শব্দৰ পৰাই ধৰ্মৰ প্ৰথম পদ তপস্যা ৰচনা। এই তপ নামৰ শব্দ তেওঁ শ্ৰৱণ কৰি এই শব্দক সন্ধান কৰি তেওঁ হৃদয়ত তপস্যাৰ অৰ্থ আৰু সাৰমৰ্ম অনুভৱ কৰি তেওঁ সহস্ৰ বছৰ জগতৰ ঈশ্বৰ যোগেশ্বৰ কৃষ্ণক তপস্যা কৰিলে। অৰ্থাৎ তপ মানে বাহ্যিকমুখী ইন্দ্ৰিয়বিলাকক আত্মামুখী কৰি, আত্মামুখী আমাৰ চিন্তন আৰু ভাৱনাক ভাগৱত স্বৰূপ ভগৱন্তৰ পৰমাত্মাৰ মুখী যদি আমি কৰিব পাৰোঁ, আমাৰ জীৱনৰ যি পবিত্ৰতা, এই পবিত্ৰতাখিনিক আমি সন্মুখ হ'ব পাৰিম। সেইটো কাৰণে তপ মানে হ'ল ধৰ্মৰ প্ৰথম পদ, তপ মানে হ'ল জীৱনৰ তিনি তাপৰ পৰা মুক্ত হোৱাৰ যি দিব্য উপায়, এই উপায়েই হ'ল জগতৰ ঈশ্বৰ কৃষ্ণৰ ৰাতুল চৰণ চিন্তন আৰু জগতৰ ঈশ্বৰ কৃষ্ণৰ ৰাতুল চৰণ দৰ্শনৰ যি ব্যৱস্থা। হে ৰাম তেবে বিধি হৃদয়ত ঈশ্বৰ কপালা, চকু মেলি বাহিৰত সাক্ষাতে দেখিলা। তপস্যাৰ যোগেদি ব্ৰহ্মাদেৱে সহস্ৰ বছৰ তপস্যাৰে তেওঁ হৃদয়ৰ ভিতৰত দৰ্শন পালে জগতৰ ঈশ্বৰক, আৰু চকু মেলি তেওঁ চাই দেখিছে সন্মুখত সেইজন ঈশ্বৰ প্ৰতিভাত হৈ আছে। অৰ্থাৎ আমি পৰম পবিত্ৰ আত্মতত্বৰ যোগেদিহে আমি জগতৰ ঈশ্বৰৰ পৰমাত্মাৰ পৰম তত্ত্বক আমি সাক্ষাৎ কৰিব পাৰিম। তপস্যাৰ যোগেদি অন্তৰত দেখা পোৱা ঈশ্বৰজনক চকু মেলি বাহ্যিক দৃষ্টিৰে তেওঁ দেখা পোৱাৰ যি দিব্য ব্যৱস্থা, ইয়াই হ'ল তপস্যাৰ লগত থকা তপস্যাৰ সাধনা। এই সাধনাস্বৰূপ সিদ্ধিৰে ব্ৰহ্মাদেৱে জগতৰ ঈশ্বৰ কৃষ্ণক দৰ্শন কৰিলে এই দিব্য ৰূপত। অগুচিলন্ত দুখ চাহিলন্ত দৃষ্টি ভৰি, হে ৰূপ কব নাও তুমি শুনা মন কৰি। অৰ্থাৎ মৈত্ৰেষ্ঠ ঋষিয়েও দুই চকু মেলি ব্ৰহ্মাদেৱে যিদৰে সমাধিত দৰ্শন কৰিছিলে ঈশ্বৰ কৃষ্ণ বিদুৰ স্বৰূপ মহামতী ভাগৱত কথা কীৰ্তন কৰি থাকোঁতেও তেওঁ যেন তেনে এক দিব্য ঈশ্বৰকেই হৃদয়ত দৰ্শন পায়। জগতৰ ঈশ্বৰ কৃষ্ণৰ পৰম পবিত্ৰ বিনোদন ৰূপ এতিয়া তেওঁ বিদুৰ মহামতীৰ আগত বিকট কৰিব। হে ৰাম পদ্ম ৰমী নাল সম অনন্ত কুলে বহিয়ায়া সন্ত নারায়ণ, হে মরক তখিলাময় পর্বতর কান্তি অজিনি শ্যাম শরীর প্রকাশ করে আতি, সন্ধ্যা রমে ঘর ছায়া যিনি পৰ কাষ, প্ৰভুৰ শৰীৰে দিব জ্বলে পীত বাস, এ সুবন কীৰ্তি মাথা দেখি মনোহৰ ফুল, হে মকর কুণ্ডল প্রকাশ
গণস্থল অবিরাজে কণ্ঠ দীপ কস্তুভ উজ্জ্বল হে রতন মুকুতা পুষ্প ময়মালা স্বয়ং শিব স্বয়ংকিত বৈঠ স্থল প্রকাশ হে অলংকার অসমে প্রকাশ হয় ভুজ এ পর্বত রবেনু মাস তুল নুহিক হে কদম্ব পুষ্প রকেশ ৰজিনী কান্তি মেখলা সহিতে পিত বস্তে কৰে ভান্তি এ উৰুদুই ৰাম কল জঙ্ঘা সুবলিত অ দশ নখ জলে যেন চন্দ্রমায়ুদিত হে ভকতর মনপুরী রাতুল শরণ উপরক তুলি দেখা অয়ঘনে ঘন হে যেন মরকত শিলা ময় যে পর্বত হে দুই ভীতি ভুজি ভুজ হেন থাকত এরা মানুষ যত যত থাকি বেক ঠাই ঠাই ও তেবে সিটু মূর্তি সমে উপমা কনাই ব্রহ্মাদেবে সহস্র বছর তপস্যার অন্ত জগতর ঈশ্বরের যে দিব্য মনোহর রূপ দর্শন পালে এই রূপর যোগেদি জগতর ঈশ্বরের পরম পবিত্র সত্তাক যেন আমার হৃদয়ত সাক্ষাৎ করাব বিচারিছে জগতর ঈশ্বর নারায়ণে যে অনন্ত শয্যাত শয়ন করে জগতর ঈশ্বরের পরম পবিত্র কৃপার প্রসাদ হিসাবে ব্রহ্মাদেবক যে দর্শন দিলে এই দর্শনের যোগেদি ব্রহ্মাদেবরও দিব্য জ্ঞান লাভ হল পরমাত্মা পরম পুরুষক তপস্যার যোগেদি দর্শন পার যে দিব্য আনন্দ তপস্যার যোগেদি ঈশ্বরক সাক্ষাৎ করার যে দিব্য ব্যবস্থা এই ব্যবস্থাক ব্রহ্মাদেবে বুঝায় তেখেতর সাধনা আর সিদ্ধিক এক করে জগতর ঈশ্বরের পরম পবিত্র রাতুল চরণ দর্শন করে জগতর ঈশ্বরে গলত পরিধান করেছে দিব্য রত্ন শিরত পরিধান করেছে কিরীটি কতিত্বেও পরিধান করেছে সুন্দর মেখলা আর যে বস্ত্র এই বস্ত্র হল উদিত সূর্যর দরে অস্তমিত সূর্যর দরে অতি গৌরবরণের অতি উজ্জ্বল পবিত্র হৃদয়ত ধারণ করেছে শিবৎস দুই মুখর কপালত সৌন্দর্য বৃদ্ধি করেছে অলকার পান্তিয়ে কর্ণর কুণ্ডলে যেন গোটেই দিকটুকে উজ্জ্বল করে তুলিছে গলত আছে পঞ্চবর্ণর মালা হৃদয়ত ধারণ করেছে শিবৎস আর পরিধান চলিছে কৌস্তুভ স্বরূপ দিব্য উজ্জ্বল রত্ন জগতর ঈশ্বরজন যদিও নিগুণ আর নিরাকার জগতর ঈশ্বরজন যদিও সনাতন আর সত্য জগতর ঈশ্বরজনক ভাবনা ভক্তির সত্যি উপাসনা করে দিব্য রূপক দর্শন পার ব্যবস্থায় ভাগবত ভগবন্তর তৃতীয় স্কন্ধত জগতর ঈশ্বরক ব্রহ্মাদেবে তপস্যার বলে যে দিব্য রূপত দর্শন পাইছিলেন এই রূপক আমাকে সাক্ষাৎ করালে ঈশ্বরের রূপ সদায় আনন্দিত ঈশ্বরের রূপ সদায় ঈষৎ বদনযুক্ত ঈশ্বরে সদায় হাঁহে কোমল কোমলভাবে শিশুর করে জগতর ঈশ্বরের দুই হস্তত থাকা যে নখচন্দ এই নখচন্দ উদিত চন্দর দরে অতি উজ্জ্বল পূর্ণিমার চন্দর দরে অতি পবিত্র
জগতৰ ঈশ্বৰৰে এই দিব্য মনোহৰ ৰূপ দৰ্শন কৰি ব্ৰহ্মাদেৱে তপস্যাক সাৰ্থক কৰিলে, আমিও জগতৰ ঈশ্বৰৰ এই পৰম পবিত্ৰ ৰূপ হৃদয়ত ধ্যান কৰিম, জগতৰ ঈশ্বৰৰ পৰম পবিত্ৰ নাম গুণ ভাগৱত কথা শ্ৰৱণ কীৰ্তন কৰি জগতৰ ঈশ্বৰৰ আমি আৰ্হি শিৰত ল'ব পাৰোঁ। হে কৃপালু বৈষ্ণৱ, সমস্ত ভাগৱতৰ তৃতীয় স্কন্ধৰ পাঠ আৰু পৰ্যালোচনাৰ আমাৰ আজি পাঠ আৰু পৰ্যালোচনাৰ সমাপ্তিৰ সেৱা ধৰিছোঁ। হৰি ৰাম, জয় গুৰু শংকৰ কৃষ্ণ।